নমস্কাৰ, এই মুহূৰ্তত অসম টুডে দৰ্শকসকলক দিবলৈ লৈছো এটা অতি গুৰুত্বপূৰ্ণ খবৰ। তিনিচুকীয়াত আটছাৰ উত্তাল প্ৰতিবাদ। তিনিচুকীয়া জিলাৰ চাহ জনজাতি ছাত্ৰ সন্থাই বৃহস্পতিবাৰে জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰি মুখ্যমন্ত্ৰীলৈ এক স্মাৰক পত্ৰ প্ৰেৰণ কৰে। তিনিচুকীয়া জিলাৰ চাহ জনজাতি ছাত্ৰ সন্থাই বৃহস্পতিবাৰে জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰি মুখ্যমন্ত্ৰীলৈ এক স্মাৰক পত্ৰ প্ৰেৰণ কৰে। স্মাৰক পত্ৰৰ জৰিয়তে প্ৰদান কৰা দাবীসমূহ হৈছে বাগিচাৰ বিদ্যালয়সমূহ চৰকাৰীকৰণ কৰা, চাহ বাগিচাসমূহত 100খন বিদ্যালয় চৰকাৰে অতি শীঘ্ৰে স্থাপন কৰক, শিক্ষা বিভাগে প্ৰতিশ্ৰুতি প্ৰদান কৰা ডুমডুমা মহাবিদ্যালয়ৰ কাম অতি শীঘ্ৰে আৰম্ভ কৰা, মাকুম অঞ্চলৰ একমাত্ৰ মহাবিদ্যালয় মাকুম মহাবিদ্যালয়খন চৰকাৰীকৰণ কৰা, চাহ বাগিচাৰ অন্তৰ্গত বিদ্যালয়সমূহে অতি শীঘ্ৰে পোছাক প্ৰদান কৰক ইত্যাদি চৰকাৰক দাবী জনাইছে। যে অতি সোনকালে যদি উক্ত দাবীসমূহ কাৰ্যকৰী নকৰে তেনেহ'লে ইয়াতকৈ তীব্ৰতৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিয়ে সংগঠনটোৱে। তিনিচুকীয়াৰ পৰা বিবেক বৰা, অসম টুডে। সকলোৱে জানে যে বিশেষকৈ অসমৰ যিসকল চাহ বাগিচাত বাস কৰা চাহ শ্ৰমিক আছে, তেওঁলোকৰ যিসকল সৰু সৰু কণ কণ ল'ৰা ছোৱালী, তেওঁলোকৰ কাৰণে অসম চৰকাৰে বিগত সময়ত বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি দি আহিছে, কিন্তু সেই প্ৰতিশ্ৰুতিসমূহ ফুলফিল কৰাৰ ক্ষেত্ৰত তেওঁলোকে কিন্তু চৰমভাৱে ব্যৰ্থ হৈছে। আৰু আমি আপোনালোকৰ মাধ্যমত আমি জনাব বিচাৰিছোঁ আপোনালোকৰ যোগেদি, যে তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল যোৱা বিধানসভা ইলেকশ্যনৰ আগতে যে 100খন হাইস্কুল বাগিচা অঞ্চলত তেওঁলোকে স্থাপন কৰিব, আজিলৈকে 100খনো স্কুল তেওঁলোকে নবনালে। ডুমডুমা অঞ্চলত তেওঁলোকে বাজেটত মহাবিদ্যালয় এখন তেওঁলোকে স্থাপন কৰাৰ কথা কৈছিলে, আজি 3 বছৰ উকলি যোৱাৰ পিছতো সেই মহাবিদ্যালয় আজিলৈকে তেওঁলোকে নবনালে। তেওঁলোকৰ চৰকাৰ অহাৰ পিছত, এই বিজেপি চৰকাৰ অহাৰ পিছত, তেওঁলোকে যি বাগিচা অঞ্চলত সৰু সৰু ল'ৰা ছোৱালীক যি স্কুলৰ ইউনিফৰ্ম দিয়া হৈছিলে, এই ইউনিফৰ্ম সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হ'ল। শিক্ষামন্ত্ৰী ডাঙৰীয়াই পাৰ্লিয়ামেণ্টত নিজেই কৈছিল যে তেখেতে বাগিচা অঞ্চলত এই ড্ৰেছৰ যি যোগান ধৰাৰ ব্যৱস্থা কৰা হ'ব, কিন্তু আজি তাৰিখলৈকে 2016 চনৰ পৰা ক'বলৈ গ'লে আমি এই যিটো বিদ্যালয়সমূহৰ যিটো ড্ৰেছ পাব লাগে আজিলৈকে পোৱা নাই। আৰু ইয়াৰ উপৰিও বিভিন্ন এনেকুৱা অঞ্চল আছে যিবিলাক অঞ্চলত যিবিলাক শিক্ষা অনুষ্ঠানে সেই অঞ্চলৰ বিশেষকৈ ল'ৰা ছোৱালীক শিক্ষাৰ ক্ষেত্ৰত আগবঢ়াই লৈ যোৱাৰ কাৰণে কাম কৰি আছে, আৰু সেই বিদ্যালয়সমূহ বা সেই শিক্ষা অনুষ্ঠানসমূহক আজিলৈকে চৰকাৰীকৰণ কৰা হোৱা নাই, যাৰ কাৰণে বিশেষভাৱে এই তিনিচুকীয়া জিলাৰ অন্তৰ্গত থকা চাহ জনগোষ্ঠী এলেকাৰ যিসমূহ শিক্ষা অনুষ্ঠান আছে, সেই শিক্ষা অনুষ্ঠানসমূহক আমি চৰকাৰীকৰণৰ ব্যৱস্থা কৰিবৰ বাবে আমি চৰকাৰক দাবী জনাইছোঁ। আৰু আপোনালোকৰ মাধ্যমেৰে আমি চৰকাৰক আহ্বান জনাব বিচাৰিছোঁ যাতে তেওঁলোকে অতি শীঘ্ৰে এইসমূহ সমস্যাক সমাধান কৰাৰ ব্যৱস্থা কৰক, অন্যথা অসম চাহজাতি ছাত্ৰ সন্থাই অতি শীঘ্ৰে গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে আন্দোলন কৰিবলৈ বাধ্য হ'ব।